কাজিৰঙাত বানৰ কবলত পৰি মাকৰ পৰা বিচ্ছিন্ন হৈ পৰা এটা গড় পোৱালি উদ্ধাৰ। কহৰা বনাঞ্চলৰ দাঁতি কাষৰীয়া লুকুৰাখনীয়া গাঁৱৰ বাহনীৰ মাজত অকলশৰীয়া অৱস্থাত গড় পোৱালিটো স্থানীয় লোকে দেখা পাই বন বিভাগক খবৰ দিয়ে। পাছত বনকৰ্মী আৰু বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চিকিৎসক কৰ্মচাৰী উপস্থিত হৈ পোৱালিটো উদ্ধাৰ কৰে। চিকিৎসকৰ পৰা জানিব পৰা মতে উদ্ধাৰ হোৱা মাইকীকৰ পোৱালিটোৰ বয়স 7 দিনৰ ভিতৰত হ'ব। মাকৰ পৰা বিচ্ছিন্ন হৈ পোৱালিটো আতংকিত হৈ আছে। কাজিৰঙাৰ পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত পোৱালিটোৰ চিকিৎসা প্ৰদান কৰা হ'ব। ইয়াৰ মাজত মাকজনীৰ সন্ধান পালে মাকৰ ওচৰত পোৱালিটো এৰি দিয়া হ'ব, অন্যথা পোৱালিটোক চিকিৎসা আৰু লালন পালন কৰি উপযুক্ত হ'লে বনত মুকলি কৰি দিয়া হ'ব। চলিত বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 3টা গড় উদ্ধাৰ কৰে বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই। ইয়াৰে এটা ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰি দিয়াৰ লগতে 2টা পোৱালি প্ৰতিপালিত হৈ আছে কেন্দ্ৰটোত। News Desk Report, Kajunga Live.